Hello everyone. Aji numerology ba sankhatottor bikoye olop kotha kobo bisarisu. Numerology tu khub eta interesting study aru khub interesting subject. Bahut manhe tar bikoye mane janibole iccha kore. Numerology loi pelai bahut dhoronor kotha ba bahut dhoronor ami literature poribole janike kitabo ase bahut poribole pao. Kintu hokolu khini mane nirbhorjoggo ba bishwas koribo para bitor nohoy. Numerology bikhoye analysis koribo khujile mane olop halke agbari jabo lage karon there are many aspects to it. Numerology sadharonte ekor pa no leke nota number ase ekor pa no leke ei number bilake manuhe mane bishwas korok pa nokorok tothapio mane dekha jay je number bilake amar life ot mane tar influence tu hotai dekhua jen lage. এতিয়া কবলে গলে একৰ পৰা নলৈকে জেনেকে মই কলো নটা নম্বৰ আছে তাৰে ভিতৰত কোনো মানুহৰ জন্মৰ যেটো বাৰ সাপোজ কোনোবা এজন 1 তাৰিখে জন্ম হৈছে তেতিয়া হলে 1 তাৰিখে জন্ম যদি হৈছে তেও 1 নম্বৰটো ইনফ্লুয়েন্স কৰিব 1 নম্বৰটো তেও লাইফত মানে ৰিপিট হৈ থাকিব তেনেকুৱা ধৰণৰ দেখা যায় 1 নম্বৰৰ তাৰ পিছত আহিলে 2 নম্বৰ কাৰবা যদি ডেট অফ বাৰ 2 তাৰিখ হয় 2 তাৰিখ বা 11 তাৰিখ বা 20 তাৰিখ তেনেকুৱা ধৰণৰ মানুহ এই 2 নম্বৰটো ইনফ্লুয়েন্স কৰা দেখা যায় তেনেকে তিনি তিনি পৰা তেনেকে গৈ পেলাই চাৰি পাঁচ ছয় সাত আঠ ন সবতে গোটেইখিনি একে ৰুলে এপ্লিকেবল হয় কিন্তু তাৰে লগত আৰু এটা কথা আছে যে এই নাম্বাৰখিনি 1 নম্বৰৰ মানুহ এজন কোনোবা এজন যদি 1 তাৰিখে জন্ম হৈছে তাৰ 1 নম্বৰটোৱে কিমান লাইফৰ কোনটো বয়সলৈকে তেওঁক ইনফ্লুয়েঞ্চ কৰিব তাৰো এটা কথা আছে তাৰে আকৌ মানুহ এজনৰ এইটো হ'ল 1 তাৰিখটো বাৰ্থ নাম্বাৰ তাৰে লগতে তেওঁৰ বাৰ্থ নাম্বাৰ প্লাছ তেওঁ মান্থ নাম্বাৰ প্লাছ ইয়েৰ অফ বাৰ্থ গোটেইখিনি মিলাই পেলাই যিটো এটা ছিংগল ডিজিট নাম্বাৰ এটা আমি পাওঁ সেইটো ডেষ্টিনী নাম্বাৰ বুলি কয় এই ডেষ্টিনী নাম্বাৰটোৱে মানুহৰ লাইফত মানুহজন বা মানুহজনীয়ে যেতিয়া 30 বছৰ বা বিয়া পাতিছে যিটো বয়স এটেইন কৰিছে হুইচ এভাৰ ইজ আৰ্লিয়াৰ তেতিয়াৰ পৰা সেই ডেষ্টিনী নাম্বাৰটোৱে লাইফটো ইনফ্লুয়েঞ্চ কৰিবলৈ ষ্টাৰ্ট কৰে যিজনৰ ছাপ'জ কাৰোবাৰ জন্ম এতিয়া তাৰিখ যেনিবা 1 জুলাই গতিকে তেওঁ 30 বছৰ বয়স নোহোৱালৈকে এই 1 নম্বৰটোৱে তেওঁ লাইফটো ইনফ্লুয়েঞ্চ কৰিব কিন্তু যেতিয়াৰ পৰাই তেওঁ 30 বছৰ বা তেওঁ বিয়া পাতিলে তেতিয়াৰ পৰা তেওঁ যিটো ডেষ্টিনী নাম্বাৰ হ'ব ছাপ'জ তেওঁৰ যদি ডেষ্টিনী নাম্বাৰটো যদি 5 হয় ছিংগল ডিজিট তেতিয়াহ'লে এই 5 নম্বৰটোৱে তেওঁ লাইফটো ইনফ্লুয়েঞ্চ কৰা দেখা যায় কাৰণ এই 5 নম্বৰটো ৰিপিট হৈ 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 গৈ থাকে তাৰপিছত 5 নম্বৰে তেনেকৈ ইনফ্লুয়েঞ্চ কৰে ছিমিলাৰলি আকৌ বেলেগ নাম্বাৰ যদি হয় বেলেগ নাম্বাৰে তেনেকৈ ইনফ্লুয়েঞ্চ কৰি গৈ থাকে গতিকে নিউমাৰলজিটোৰ মানে তাৰে ইম্পৰ্টেণ্ট হেৰি এটা হ'ল যে প্ৰথমতে 1ৰ পৰা 30 বছৰ বয়সলৈকে এটা ৰোল প্লে কৰে তাৰপিছত ডেষ্টিনী নাম্বাৰে 30ৰ পিছৰ যিখিনি সময় আছে সেইখিনি ডেষ্টিনী নাম্বাৰৰ এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰা দেখা যায় তাৰপিছত তেনেকৈ কৰি পেলাই তাৰ উপৰি নিউমাৰলজিৰ বিষয়ে আৰু বহুত কথা ক'বলগীয়া আছে তেনেকৈ চব নাম্বাৰৰে বেলেগ বেলেগ ধৰণৰ হেৰি আছে আগলৈ কেতিয়া কওঁ আজিলে এইখিনিতে সামৰিছোঁ থেংক ইউ